মিশন বসুন্ধৰা সুশাসন আৰু লোকসেৱাৰ যুগান্তকাৰী নিৰ্দেশন অসম চৰকাৰৰ মিশন বসুন্ধৰা আঁচনি ৰাজ্যখনৰ ৰাজহ ব্যৱস্থা সুসংগত কৰাৰ লগতে ভূমি সম্পৰ্কীয় সেৱাসমূহক জনসাধাৰণৰ বাবে সুচল উপলব্ধিতাৰ বাবে আৰম্ভ কৰা এই আঁচনিখনে ইতিমধ্যে এক জন আন্দোলনলৈ ৰূপান্তৰিত হৈছে। 2021 চনৰ 2 অক্টোবৰত ভূমি শুদ্ধিকৰণ আৰু উন্নতিকৰণৰ লক্ষ্য লৈ মিশন বসুন্ধৰাৰ প্ৰথম পৰ্যায়ৰ শুভ আৰম্ভণি কৰা হয়। 2 অক্টোবৰত পৰ্টেলত আমি কি কৰিম, দ্য মিউটেশ্যন ৰাইট বাই ইনহেৰিটেন্স। 2022 চনৰ 10 মেৰ নিৰ্ধাৰিত সময়ৰ ভিতৰত প্ৰায় 8,14,000 আবেদন নিষ্পত্তি কৰি আঁচনিখনে এক অনবদ্য স্বীকৃতি লাভ কৰে। মিশন বসুন্ধৰাৰ প্ৰথম পৰ্যায়ৰ অভিজ্ঞতাক সাৰথি হিচাপে লৈ কিছুমান নতুন জনসাধাৰণৰ ভূমি সম্পৰ্কীয় সমস্যাৰ সমাধানৰ্থে অসম চৰকাৰে পুনৰবাৰ মিশন বসুন্ধৰা দ্বিতীয় পৰ্যায় আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। অসমৰ খিলঞ্জীয়া জনসাধাৰণৰ ভূমি অধিকাৰ সুনিশ্চিত কৰি সমমান আৰু বহনক্ষম উন্নয়নৰ যাত্ৰাক এক নতুন পৰ্যায়লৈ লৈ যোৱাৰ মহান লক্ষ্যৰে 14 নৱেম্বৰ 2022 তাৰিখে মিশন বসুন্ধৰাৰ দ্বিতীয় পৰ্যায়ৰ আৰম্ভণি কৰা হয়। আমি কেইটামান খুব ইম্পৰ্টেণ্ট আৰু ছাষ্টেইনেবল হুইচ উইল ষ্টে ফৰ ইভাৰ তেনেকুৱা কেইটামান কাম আমি এইবাৰ মিশন বসুন্ধৰা টুৰ লগত সংগতি ৰাখি কৰিব খুজিছোঁ। এই আঁচনিৰ অধীনত আগবঢ়োৱা সেৱাসমূহ হৈছে সাধাৰণ চৰকাৰী আৰু চিলিং চৰকাৰী ভূমিৰ পত্তন, দখলী স্বত্ব থকা ৰায়তক মালিকী স্বত্ব প্ৰদান, হস্তান্তৰিত একচনা পট্টাৰ ভূমি চৰকাৰীকৰণ ক্ৰমে পত্তন, গাঁৱলীয়া চৰণীয়া পথাৰ, বৃত্তিগত চৰণীয়া পথাৰত পূৰ্বে আবণ্টনপ্ৰাপ্ত সংস্থাপিত উপযুক্ত লোকক ভূমি পত্তন, খিলঞ্জীয়া লোকক বিশেষ খেতিৰ বাবে ভূমি পত্তন, জনজাতীয় সম্প্ৰদায়ৰ লোকক বংশানুক্ৰমে ভোগ দখল কৰি থকা ভূমিপত্তন, এইকেইটা সেৱাৰ অন্তৰ্গত সৰ্বমুঠ 2,29,659 আবেদনকাৰীক পত্তন প্ৰস্তাৱ প্ৰদান কৰা হয়। ইয়াৰে 84% হিতাধিকাৰী খিলঞ্জীয়া অনুসূচিত জনজাতি, অনুসূচিত জাতি, অন্যান্য পিছপৰা শ্ৰেণীৰ ভূমিহীন লোক হয়। তোৰ অন্তৰ্গত যি ক্ষুদ্ৰ চাহ খেতিয়ক মাটি পত্তা দিয়া সেৱা, সেই সেৱা সেইটো পৰ্টেলৰ জৰিয়তে আবেদন কৰিছিলোঁ। মই বহু বছৰ ধৰি এইডোখৰ মাটিত চাহ খেতি কৰি ভোগ দখল কৰি আছোঁ। ইতিমধ্যে মিশন বসুন্ধৰা টুৰ জৰিয়তে এই মাটিখিনি পত্তন পাবলৈ মই সক্ষম হৈছোঁ। আৰু মই গোমাটৰ মাটি পত্তা পোৱাৰ বাবে আবেদন কৰিছিলোঁ বসুন্ধৰা টুৰ জৰিয়তে, আৰু পত্তা পাইছোঁ। মই যিহেতু বহু বছৰ আগতে একচনা মাটি মই বেলেগৰ পৰা ক্ৰয় কৰিছিলোঁ, টু বসুন্ধৰাৰ জৰিয়তে কিনা মাটিডোখৰ মোৰ নামলৈ হস্তান্তৰ কৰিব পাৰিলোঁ। সেইকাৰণে মই ৰাজহ বিভাগ আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈ অশেষ ধন্যবাদ জনাইছোঁ। বসুন্ধৰা আঁচনিত মাটিকণ মই বহুতো কষ্টত চলি আছিলোঁ, মোৰ মানুহজনো নাই, ল'ৰা ছোৱালীকেইটাও মই অত অনাত নাই, মই চলি এতিয়া যে মোৰ চৰকাৰে যে মোৰ নামত পটা দিব বুলি মই আশা কৰিছোঁ, মুখ্যমন্ত্ৰীলৈ মই বহুতো ধন্যবাদ কৰিছোঁ। মোৰ মায়ে মিশন বসুন্ধৰা পাৰ্টটোত আবেদন কৰিছিলে একচনা মাটিত, আৰু সেই একচনা মাটি পাট্টা পাবলৈ সক্ষম হৈছে। মিশন বসুন্ধৰা দুইৰ অধীনত মুঠ 3,01,331 বিঘা, 1 কঠা 7 লেচা ভূমি ব্ৰহ্মপুত্ৰ উপত্যকাত আৰু 1,214 বিঘা 13 কঠা 7 শতক আৰু 11 গণ্ডক ভূমি বৰাক উপত্যকাত পত্তন দিয়া হয়। মিশন বসুন্ধৰাৰ দ্বিতীয় পৰ্যায়ত কেৱল নতুন সেৱাই নহয়, অসমৰ ভূমি আৰু ৰাজহ ব্যৱস্থাত কেইবাটাও নতুন প্ৰশাসনিক সংস্কাৰ আৰম্ভ কৰা হয়। ইয়াৰ ভিতৰত প্ৰচলিত ভূমি নীতিৰ সংশোধন, EKYC লগত ভূমি সেৱা ব্যৱস্থাৰ সুসংহতকৰণ, ভূমিপুত্ৰ, ডিজিলকাৰ, ই-গ্ৰাছ, জিঅ'টেগিং আদি আধুনিক ব্যৱস্থাৰ আৰম্ভণি, আধাৰ তথ্যৰ লগত ভূমি ব্যৱস্থাৰ সংহতকৰণ আদি বিভিন্ন ন ন ব্যৱস্থাৰে অসম ভূমি প্ৰশাসন ব্যৱস্থাক অধিক শক্তিশালী আৰু জনসাধাৰণৰ বাবে সহজলভ্য কৰি তোলাৰ প্ৰয়াস হাতত লোৱা হৈছে। কেৱল সেয়াই নহয়, এই আঁচনিৰ লগত সংগতি ৰাখি আৰু কেইবাটাও আধুনিক আৰু উন্নত ব্যৱস্থাৰ আৰম্ভণি কৰা হয়। ইয়াৰ ভিতৰত সংহত ভূমি হস্তান্তৰ সেৱা, অনলাইন যোগে মাটিৰ খাজনা পৰিশোধ,
ৰাষ্ট্ৰীয় জেনেৰিক দস্তাবেজ পঞ্জীয়ন প্ৰণালী, ডিজিটেল ষ্টেম্পিং ইত্যাদি। ইয়াৰ লগতে অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগে তিনিটা সোণালী সংহত ব্যৱস্থা যথা ব্লক চেইন প্ৰযুক্তিৰে ভূমিলেখ্য ব্যৱস্থাপনা, ৰাষ্ট্ৰীয় জেনেৰিক দস্তাবেজ পঞ্জীয়ন প্ৰণালী আৰু জিঅ' ৰেফাৰেন্স মেপসমূহৰ ইউনিক লেণ্ড পাৰ্চেল আইডেণ্টিফিকেশ্যন নাম্বাৰ প্ৰদান কৰা ব্যৱস্থা হাতত লৈছে। ইয়াৰ উপৰি ভাৰত চৰকাৰৰ স্বামিত্ব আঁচনিৰ জৰিয়তে অনাজৰীপ গাঁৱৰ জৰীপীকৰণ কৰি মালিকীস্বত্ব প্ৰদানৰ প্ৰক্ৰিয়া হাতত লোৱা হৈছে। ইয়াৰ যোগেদি এই গাঁওসমূহৰ ভূমি সংশোধন, ডিজিটেলাইজ মেপ প্ৰস্তুতি, প্ৰপাৰ্টি কাৰ্ড বিতৰণ ইত্যাদিৰ যোগেদি আদৰ্শ গাঁৱলৈ ৰূপান্তৰিত কৰাৰ লক্ষ্য হাতত লোৱা হয়। ইতিমধ্যে ধেমাজি, লখিমপুৰ, তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট, নগাঁও, হোজাই, মৰিগাঁও, শোণিতপুৰ, কামৰূপ আৰু কামৰূপ মেট্ৰ'পলিটান জিলাৰ মুঠ 283খন গাঁৱৰ বিশদ জৰীপ সম্পূৰ্ণ কৰা হৈছে। অতি শীঘ্ৰে ডিজিটেলাইজ লেণ্ড আৰু প্ৰপাৰ্টি কাৰ্ড এই গাঁওসমূহৰ দখলকাৰীসকলক প্ৰদান কৰা হ'ব।